আপোনালোকক স্বাগতম জানাইছো আজিৰ দিনটোলৈ। আৰু আপোনালোকে মোক চাগে ইমান সাজি কাচি পিনি দেখি চাগে ভাবিছে কলৈ যাবলৈ লৈছো। মই যে কৈছিলোঁ আমাৰ ইয়াত বিয়া, আজি জোৰোণ আছে আমাৰ এই কাষৰ দেওজনৰ ভাগৰ। আজি সেই জোৰোণ দিবলৈ মোকো লগ ধৰিছে, ময়ো ওলাইছোঁ সেইকাৰণেও লগত। আৰু এইযোৰ এযোৰ পাটৰ সাজ পিন্ধি লৈছোঁ আৰু এনেকৈ এয়া গহনা চহনা এনেকৈ পিন্ধি লৈছোঁ আৰু। আৰু ইয়াৰ লগত মিলাই পিনি মই এটা পাৰ্চো লৈছোঁ আৰু চুলিটো এনেকৈ এইটো পাথৰ এনেকৈ এডাল ফুল মাৰিছোঁ। কেনেকুৱা লাগিছে ক'ব, ইমানেই ষ্টাইল আৰু, বেলেগ বিশেষ একো ষ্টাইল কৰা নাই। আৰু মই তাত গৈ পিনি আপোনালোকক পাৰিলে বাৰু ভিডিঅ' কৰি দেখুৱাম আপোনালোকে ব্লগটো। এতিয়া সাজি কাচি পিনি বহি আছোঁ আৰু, আধা আধি ইস্ত্ৰি মানে ভাগিলে, মোক ক'লে যে 8টা বজাতে ওলাবা বুলি। মই সেইকাৰণে 8টা বজাতে ওলাই মেলি ৰেডি, এতিয়া 9টা বাজিলেগৈ। মানে বহুতে মেলোঁতে ইফালৰ পৰা সিফালে এইখন কৰি থাকোঁতে কাপোৰৰ ইস্ত্ৰি ভাগি শেষেই হ'লগৈ। তাৰ গৈ পাওঁগৈ কেনেকুৱা হ'বগৈ কাপোৰ ঠিকনা নাই। চাই থাকিব বাৰু আপোনালোকে ব্লগটো শেষলৈকে। আৰু ছোৱালীঘৰত গৈ পিনি মই আপোনালোকক দেখুৱামগৈ বাৰু তাৰ বিয়াঘৰৰ পৰিৱেশটো। এইবাৰ ভাল কাম কৰি দিয়া, চিধাকৈ লাজ কৰিছে যা। এইজন আমাৰ দৰা দেই, এইজনে আজি জোৰণ দিবলৈ যাওঁ। এয়া গৈছে আৰু জোৰণৰ গাড়ী, প্ৰথমে এইখন যাব, তাৰপিছত আমি যাম। জোৰণ দিবলৈ আহিছোঁ, এইফালে আমাৰ পেহীটি, হাই কৰি দিয়ক এনেকৈ, সেইফালেও হাই কৰি দিয়ক, জোৰণ দিবলৈ আহিছোঁ। এনেকৈ মিলাই মেলি আহিছোঁ আৰু, চব বেলেগ বেলেগ গাড়ীত তেনেকৈ গৈছে। আৰু দেখুৱাই থাকিম বাৰু আপোনালোকক। এতিয়া মানে কইনাঘৰলৈ মিঠাই ল'বলৈ কাৰণে ধৰক ৰখিছে গাড়ী, আমি সেই ইয়াতে বহি আছোঁ আৰু। চাই থাকিব আৰু ব্লগটো শেষলৈকে। দেখিছেনে ৰাজমাই বজাৰ, অঁ ৰাজমাই বজাৰ হয় নাই এখন, এইখন ৰাজমাই বজাৰ, ইমান ডাঙৰ বজাৰ বহে এইফালে, দেখিছেই আপোনালোকে। আৰু এয়া আৰু আমি আহি আছোঁ আৰু। আহি পিনি পাইছোহি আৰু ছোৱালী ঘৰ। এতিয়া এনেকৈ পাতি পাৰি দিছে বহিবলৈ, আমি বহিছোঁ এতিয়া ভিতৰতে বহিবলৈ দিছে। আৰু এয়া আমাৰ পাৰ্টনাৰ, এইবোৰ সব আহিছে, এইফালে হাই হেল্ল' সবেই দি দিয়ক। অঁ এয়া দৰা বায়েক সেইজনী এজনী, আৰু এইগৰাকী এগৰাকী, এইফালে মোন হেৰি কৰি দিয়া। এয়া দৰা বায়েক আৰু এইফালে আৰু চাই থাকিব বাৰু। লাইটটো জ্বলিছিল অকণমান। আৰম্ভ কৰিছো আৰু এইফালে এনেকৈ মানুহ ৰণ হেৰি কৰি আছে। বাহিৰত যিখিনি নিয়ম আছিলে কৰি হৈ গ'ল, এতিয়া এই ভিতৰত কইনা সজাব মেলিব সেইখিনি দেখুৱাম আৰু। আৰু দেখিছেনে এইফালে কেমেৰামেন একদম ধুনীয়াকৈ ৰখি লৈছে। আৰু এইগৰাকী যে মোৰ লগত দেখে ন, আমাৰ এই জাগৰাকী মানে এতিয়া দেৰিবলৈ নিব আৰু, হয় নাই? অঁ
আৰু এয়া জাজলি হ'ব আৰু দুইজনী এতিয়া আমি এতিয়া ওচৰে জাজলি কেইবাজনী সময় ভাল লাগিব দেখুৱাই থাকিম মই আপোনাক অকণমান ভিডিঅ'টো কইনা বহিছে আৰু কইনাক কাপোৰ পিন্ধাই আছে আৰু দেখিছেই আপোনালোকে আৰু এইফালে ছোৱালীঘৰ মানুহ চাই আছে আৰু আমাৰ কইনাজনী এতিয়া যাবগৈ দুখো কৰিছে বেজাৰো কৰিছে বায়েকে কাপোৰ পিন্ধাই আছে কইনাক বহি পিনি চাই আছোঁ আৰু এইফালে কইনা সজাই আছে আমি এনেকৈ বহি মেলি চাই আছোঁ বহি আছোঁ আৰু কইনা চাই চাই ঘৰৰ দিনটোতো মনত পৰিছে কইনা হোৱা দিনটোতো মনত পৰি গৈছে আজি চাই পিনি বিহু ডেন্স কৰিব লাগিব আমাৰ লগত আমাৰ লগত আমি কিমান ভাল জেং বিহু মাৰোগে কইনা মাক দেখুৱাই দিছোঁ কইনা মাকক দেখুৱাই দিছোঁ এয়া বহুত দিনৰ পৰা মই তামোল খুন্দা দেখিছোঁ এনেকৈ তামোল খুন্দি আছে এইফালে আইতা এজনী দেখিছোঁ বহুত দিনৰ পৰা এনেকুৱা আইতা এজনী দেখিছোঁ কেৰুমণি ধৰিয়া পিন্ধা আলহী আকৌ জা জ্বলি হৈছে আপোনালোক অঁ মই দৰাঘৰ পাইছোঁ দৰাঘৰ পাইছোঁ আপোনাৰ এই খুনুনাটো নাই দেখা কাৰণে মই এনেই ভিডিঅ'কণ কৰি লৈছোঁ এইবোৰ নেদেখা হ'লোঁ আজিকালি আগতে দেখিছিলোঁ নাই খুনুনাবোৰ নাই বুঢ়া বুঢ়ী মানুহ আমাৰ ঘৰত অঁ এইগৰাকীও যাওঁ অঁ এইফালে তামোল খুন্দি আছে মই আৰু ভিডিঅ' বনাই আছোঁ অঁ ভালেই ভালেই অঁ দৰাটো নাই দৰাটো কাইলৈ আহিব পৰহিলৈ আহিব দৰাটো এইখিনি আমাৰ কইনাঘৰ এই বুলি কয় পাহৰিছোঁ দেই আমাৰ দৰাঘৰ মানুহ এইখিনি দৰাঘৰ পাৰ্টি এইখিনি এই উঠি লওক আৰু ক'ত বাৰে বাৰে উঠি পঠাব এইটো চূণ চাদা দিলে নে কি নাই দিয়া দিছে অঁ চূণ চাদা নিদিয়াকৈ অকণমান খালো অঁ অকণমান খাই দিয়ক অঁ লৈ খাই দিয়ক খক খক অঁ হেৰি আইতাজনী তামোল খাইছে দেই নাই শুনি পিনি ইয়াত তামোলৰ বটা ৰেডি কৰি আছে আকৌ শুনে নি আপুনি শুনে নি
খুনক সুন অকমান তামোল অকমান খুনক খাওঁ হেৰিটো এইটো বোলে খুন্দিছে দেই তামোলটো আৰু কোনোবা খাব নেকি খুন্দা তামোল এইফালে খুন্দি আছে এইটো হে বাইদেউজনীয়ে খুন্দি আছে খুন্দা তামোল অকণমান দিয়ক অঁ হ'ব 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 এইফালে খুন্দি পিনি তামোল অকণমান দিছে খাবলৈ খুন্দু মানে এইটো তামোলটো খুন্দা তামোল আগতে আমাৰ ঘৰত সৰু ঘৰত যেতিয়া আইতাহঁতে খুন্দিছিলে তেতিয়া খাইছিলোঁ আৰু এনেকুৱা খুন্দনা নেদেখাও হ'লোঁ এতিয়া সেই পাই পিনি আইতাহঁতৰ পৰা এই খুন্দা তামোল অকণমান লৈ পিনি খাবলৈ লৈছোঁ অকণমান অকণমান খাইছ দিয়া দিয়া এইফালে দিছোঁ মোৰ ননদজনীকো দিছোঁ অকণমান খাবলৈ আপুনি খাইনি অকণমান খাই চাওক নাখায় তামোলৰ সোৱাদেই বেলেগ পৰি মানে এনেকুৱা তামোলৰ সোৱাদটো বেলেগ আৰু মই খাওঁ নেকি কোনোবাই খুন্দা তামোল আৰু এয়া খাইছোঁ অকণমান ময়ো খাইছোঁ দেই ৰাইজসকল ভাল লাগিছে খাবলৈ এইবোৰ আজিকালি নাইকিয়া হৈ গ'ল ন সেইকাৰণে দেখুৱাল আপোনালোককো ভিডিঅ'টোত তামোল যেনেকৈও খুন্দি খোৱাৰ বুঢ়া বুঢ়ী মানুহ থাকিলে এতিয়া বুঢ়া বুঢ়ী মানুহো একদম নাইকিয়া হৈ গৈছে ন আমাৰ ইয়াত চাই থাকিব আৰু সকলোকে গৈ থাকে নি অঁ এনেই ফটো অকল 200 বোলো মাৰোগৈ বোলো কাৰ উদ্দেশ্য সেইটোৱে ফটো মাৰিবলৈকে আহিলোঁ দুইজনী বাহিৰলৈ অকণমান বাহিৰত আৰু খানা পিনা ব্যৱস্থা কৰিছে জলপান খালোঁ বাৰু আৰু এতিয়া আকৌ ভিতৰলৈ যাওঁ দেখুৱাই থাকিম বাৰু আপোনালোকক ব্লগটো শেষলৈকে এই কিজানি দেখিছে নাই এই ইয়াৰ কইনাঘৰৰ ছোৱালী সৰু সৰু ছোৱালী হয় নাই দেখুৱাই দিছোঁ আৰু দেখুৱাই দিছোঁ কইনাৰ দেউতাক হৈছে এয়া এয়া এতিয়া আমি কইনাঘৰৰ পৰা বিদায় লৈ ঘৰলৈ বুলি ওলাই আহিছোঁ আৰু কইনাঘৰত দেখিবলৈ পাইছে আপোনালোকে মানুহ কিমান হৈছে তেওঁলোকৰ পৰিয়ালৰ মানুহ বংশৰ মানুহ মিতিৰ মানুহ জোৰণ চাবৰ কাৰণে উভয় নদী হৈ ধুনীয়াকৈ সকলোবোৰ ৰৈ আছিলে বহুত ভাল লাগিছে সেইকাৰণে আপোনালোককো দেখুৱালোঁ